পৰম শ্ৰদ্ধাৰ আজিৰ সভাৰ সভাপতিত্বৰ আসন অলংকৃত কৰা আমাৰ সন্মানীয় সভাপতি তথা শ্ৰদ্ধেয় অধ্যক্ষ মহোদয়, মঞ্চত উপবিষ্ট সন্মানীয় শিক্ষক শিক্ষাৰ্থী তথা ছাৰ বাইদেউসকল, মঞ্চৰ সন্মুখত বহি থকা মোৰ শ্ৰদ্ধেয় দাদা বাইদেউ, মৰমৰ বন্ধু বান্ধৱী আৰু ভাইটি ভণ্টিসকল, মোৰ নাম শাহিনুৰ ইছলাম। মই এইখন মহাবিদ্যালয়ৰ ৰাজনীতি বিভাগৰ দ্বিতীয় বৰ্ষৰ এগৰাকী অধ্যয়নগত ছাত্ৰ। আজি 5 ছেপ্টেম্বৰ অৰ্থাৎ শিক্ষক দিৱস। আমি প্ৰত্যেক বছৰৰ 5 ছেপ্টেম্বৰৰ দিনটোত শিক্ষক দিৱস উদযাপন কৰোঁ, কিন্তু কিয় ইয়াৰে আমি বিতং আলোচনা কৰিব ওলাইছোঁ। 5 ছেপ্টেম্বৰৰ দিনটো হ'ল আমাৰ ভাৰতবৰ্ষৰ প্ৰথম উপৰাষ্ট্ৰপতি, দ্বিতীয় ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিন। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি, উপৰাষ্ট্ৰপতি আদি পদত প্ৰতিষ্ঠিত থকা আছিল যদিও তেখেতে নিজকে সদায় এজন শিক্ষক হিচাপে পৰিচয় দিব বিচাৰিছিল, যাৰ বাবে তেখেতৰ বন্ধুবৰ্গই তেখেতৰ জন্মদিনটো উদযাপন কৰিব বিচাৰিছিল আৰু সেই উদ্দেশ্যৰ আগত ৰাখি তেখেতৰ কাষলৈ গৈছিল। আৰু তেতিয়া ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে কৈছিল যে বন্ধুসকল, যদি আপোনালোকে মোৰ জন্মদিনটো উদযাপন কৰিব বিচাৰে, যদি আপোনালোকে মোৰ জন্মদিনটো পালন কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে মোৰ জন্মদিনটো উদ্দেশ্য কৰি গোটেই ভাৰতবৰ্ষৰ তথা গোটেই বিশ্বৰ শিক্ষাগুৰুসকলক সন্মানতে বা শিক্ষাগুৰুসকলক সন্মান জনাই আপোনালোকে মোৰ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰক। আৰু তেতিয়াৰ পৰাই সমগ্ৰ ভাৰতবৰ্ষৰ লগতে সমগ্ৰ বিশ্বত 5 ছেপ্টেম্বৰ দিনটো শিক্ষক দিৱস হিচাপে পালন কৰি অহা হৈছে। শিক্ষক দিৱসৰ দিনটো হ'ল আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ, শিক্ষকসকলৰ প্ৰতি থকা শ্ৰদ্ধা, সন্মান আদি প্ৰকাশ কৰাৰ দিন। আমি আমাৰ শ্ৰদ্ধেয় শিক্ষক শিক্ষাৰ্থীসকলক সদায় সন্মান জনাওঁ যদিও আজিৰ দিনটোৰ যোগেদি আমি আমাৰ শ্ৰদ্ধেয় শিক্ষক শিক্ষাৰ্থীসকলক আমাৰ মনৰ মাজৰ পৰা বা আমি মুক্ত মনেৰে তেখেতৰ সকলৰ প্ৰতি থকা মৰম, ভালপোৱা আৰু ভক্তি প্ৰকাশ কৰাৰ সুযোগ লাভ কৰোঁ। শিক্ষকসকল হ'ল আমাৰ আটাইতকৈ ভাল বন্ধু, অভিভাৱক তথা পথ প্ৰদৰ্শক। শিক্ষকসকল হ'ল আমাৰ জীৱনৰ এনে এজন ব্যক্তি যিজনে সদায় আমাক উৎসাহিত কৰে আৰু আমাৰ ভুলবোৰ আঙুলিয়াই দিয়ে, লগতে আমাক সাহসী হ'বলৈ শিকায়। শিক্ষকসকল হ'ল জ্ঞানৰ ভাণ্ডাৰ স্বৰূপ, যাৰ পৰা আমি আমাৰ জীৱনত আগুৱাই যাবলৈ প্ৰয়োজনীয় প্ৰত্যেকটো জ্ঞানে আহৰণ কৰিব পাৰোঁ। এজন ল'ৰা বা ছোৱালীক দেশৰ সুনাগৰিক হিচাপে গঢ় দিয়াৰ পিতৃ মাতৃৰ পিছতে প্ৰধান দায়িত্ব লয় আমাৰ শিক্ষাগুৰুসকলে, যাৰ বাবে আমাৰ শ্ৰদ্ধেয় শিক্ষাগুৰুসকলক দ্বিতীয় অভিভাৱক বা দ্বিতীয় পিতৃ মাতৃ বুলিও কোৱা হয়। আমাৰ শ্ৰদ্ধেয় শিক্ষাগুৰুসকলে আমাৰ সুচৰিত্ৰ গঠন কৰাত সহায় কৰাৰ লগতে আমাৰ জীৱনলৈ অহা প্ৰতিটো জটিল সমস্যাৰ সন্মুখীন হ'ব পৰাকৈ আমাক গঢ় দিয়ে। শিক্ষকসকল হ'ল এডাল মমবাতিৰ দৰে, শিক্ষকসকল হ'ল এডাল মমবাতিৰ দৰে, যিয়ে নিজে পুৰি আনক পোহৰ দিয়ে। শিক্ষকসকলৰ ইমান কঠোৰ পৰিশ্ৰম, ইমান কষ্টৰ ফল আমি তেখেতসকলক দিব পাৰোঁনে? শিক্ষকসকলৰ ইমান কষ্টৰ প্ৰতিদান আমি দিব পাৰোঁনে? নোৱাৰোঁ। গতিকে আমি শ্ৰদ্ধেয় শিক্ষকসকলক অতি কাঠোৰভাৱে অনুৰোধ জনাওঁ যে যদি আমি বা মই আপোনালোকৰ ওচৰত জ্ঞাত বা অজ্ঞাতভাৱে কিঞ্চিত পৰিমাণে যদি ভুল ত্ৰুটি কৰি থাকোঁ, তেনেহ'লে আপোনালোকে আজিৰ দিনটো উদ্দেশ্য কৰি আপোনালোকে মোৰ বা আমাৰ সকলোবোৰ ভুলৰ ক্ষমা কৰি দিব। লগতে আমি আমাৰ দেশৰ একো একোজন সুনাগৰিক হিচাপে যাতে গঢ় লৈ উঠিব পাৰোঁ তাৰ বাবে দোৱা কৰিব।
অৱশেষত মই মোৰ চমু বক্তব্যৰ ভুলৰ ক্ষমা বিচাৰি শ্ৰদ্ধেয় শিক্ষক শিক্ষাৰ্থীসকলৰ পৰা লগতে দাদা বাইদেউসকলৰ পৰা ক্ষমা বিচাৰি মই মোৰ চমু বক্তব্য ইয়াতে সামৰণি মাৰিব লৈছোঁ। হেপী টিচাৰ ডে। ধন্যবাদ।